সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলত আৰু মই আজি বনাব লৈছোঁ পোলাও গম পাইছে চাগে আৰু মই মোৰ পোলাও বনোৱা ষ্টাইলটো অকমান বেলেগ ধৰণৰ সব বনাই চাগে হেনেকেও হয়তো আপোনালোকৰ পোলাও বনালে চাউলটো ভাঙি যাব বা পেলপেলিয়া হৈ যাব মই যোনটো ষ্টাইলত আজি বনাই দেখুৱাম হেনেকে একদমে ভাঙি নাযাব আৰু বহুত ধুনীয়া চাউল ভাগে থাকিব সো আৰম্ভ কৰোঁ ন আৰু লগতে চাটনি এখন ধুনীয়া চাটনি এখন চাবলৈ পাব আপোনালোকে আৰু বিন আৰু ব্ৰকলি ষ্টিম কৰা বহুত ধুনীয়া এটা ৰেচিপি আৰু এনেকৈ দেখাই দিম মই আজি তো বলক ভেজ পোলাও বনাবলৈ মই লৈছোঁ কাজু 100 গ্ৰাম গোটা মছলা কেইটামান লৈছোঁ মোৰ পচন্দৰ আৰু লৈছোঁ ভেজিটেবলত গাজৰ পিঁয়াজ আৰু গ্ৰীণ মটৰ আপোনালোকে বিচাৰিলে আৰু চব্জি ল'ব পাৰে মই কিন্তু বেছি খেলি মেলি হ'লে ভাল নাপাওঁ এতিয়া মই কাজুখিনি দুফাল কৰিছোঁ যাতে পোলাও এগৰা খাওঁতে এটা আবাদা মুখত পৰে গোটাকৈও দিব পাৰে কিন্তু এনেকৈ কাটি দিলে কোৱান্টিটিটো বেছি হৈ যায় এতিয়া মই পিঁয়াজটো স্কুৱেৰ শ্বেপত কাটি দিছোঁ অলপ সৰু চাইজত এতিয়া প্ৰশ্ন হ'ল চব্জি কটাত কি কথা আছেনো কিন্তু এটা কথা দেখি ভাল লাগিলে খাবলৈও ভাল লাগিব এতিয়া আকৌ গাজৰটো সৰু শ্বেপতে কাটিছোঁ আৰু চব্জিবোৰ সৰু চাইজতে কাটিব পাৰিলে ভাল আৰু নহ'লে জাবৰ লাগে পোলাও নিচিনা লাগিব জানো এতিয়া আহোঁ চাউলৰ ফালে চাউলখিনি মই 20 মিনিট মানৰ আগতে তিয়াই থৈছিলোঁ ডাইৰেক্টকেও দিব পাৰে চাউল কিন্তু মোৰ বাচমতি চাউল নহয় আকৌ চাউলখিনি চনা চক্তি চাউল হয় যিহেতু আমাৰ ঘৰত সেইটোৱে চাউল থাকে এতিয়া ইয়াতে মই গোটা মছলা আৰু পিঁয়াজখিনি ইয়াতে দি দিলোঁ আৰু বাদামো ইয়াতে দি দিলোঁ এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ সেইখিনি ধুনীয়াকৈ ফ্ৰাই হোৱাৰ পিছত মই ইয়াতে গ্ৰীণ মটৰখিনি দি দিছোঁ আৰু গাজৰো দি দিছোঁ এইখিনি ধুনীয়াকৈ ভাজি কৰি লওঁ আৰু এইখিনি ধুনীয়াকৈ মই সিজাই নেপেলাওঁ 50% মানে সিজাম আৰু এতিয়া চব্জিখিনি কেঁচা গোন্ধ যোৱাৰ পিছত দিছোঁ চাউলখিনি মই চাউল এনেকৈ ভাজি লওঁ তাৰপিছত সেই কৰিম চাই থাকিব এইটো ষ্টাইলত যদি আপোনালোকে পোলাও বনায় কেতিয়াও চাউল ভাঙি নাযায় চাউল ভাগে থাকিব গোটা হৈ থাকিব বহুত ধুনীয়া লাগে খাবলৈও আপোনালোকে জাষ্ট বনাই চাই থাকক খালি ভিডিঅ'টো শেষলৈকে এতিয়া দিছোঁ মই নিমখটো খালি অকণমান বেছিকৈ দিছোঁ কাৰণ পানীও দিবলৈ আছেতো সেইকাৰণে নিমখটো একেবাৰে ইয়াতে মই দি দিছোঁ পিছত একো দিবলৈ নাই আৰু ইয়াতে একেবাৰে দি লৈছোঁ আৰু এইখিনি মই 5 মিনিটমানৰ কাৰণে ভাজি লৈছিলোঁ ঢাকি পেলাই পোলাও চবে বনাব জানে কিন্তু কেতিয়াবা অকণমান ইফাল হৈ যায় ন কিন্তু মই এইটো ষ্টাইলতে সদায় বনাওঁ কিন্তু সদায় ছেম নিচিনাই হয় কিন্তু দেই আৰু সেইফালে মই গেছটো অফ কৰি দিলোঁ ইয়াতে বেলেগ এটা কুকাৰ পাতিছোঁ আৰু ইয়াতে মই বাটাৰ অকণমান দিছোঁ 2 চামুচ দিম ইয়াতে সেইটো নেদেখালোঁ আৰু ইয়াতে মই তেজপাত দুখিলা দিছোঁ এইখিনি অকণমান ভাজি লৈছোঁ ইয়াতে সেইখিনি চাউল ইয়াতে দি দিছোঁ এইখিনি এতিয়া একো ভাজি চাজি কৰি নাথাকোঁ ডাইৰেক্ট ইয়াত পানী দিম ইয়াত এতিয়া মই লগালগ পানী দিয়ে দিম ৰখি নাথাকোঁ আৰু ইয়াতে মই চাউল লৈছিলোঁ 2 কাপ আৰু পানী লৈছোঁ 2.5 কাপ বেছি পানী দিলেও চাউলখিনি ভাঙি যোৱাৰ চান্স থাকে এতিয়া মই এইখিনি ষ্টিম কৰিম কেনেকৈ বনাম চাই থাকিব বহুত টেষ্টি লাগে আপোনালোকে বিন বইল খাই চাগে আৰু ভাজি খাই চাগে এইটোতো বইলতে পৰে কিন্তু চাই থাকিব কেনেকৈ বনাম একে নিচিনা কিমান খাই থাকিব ন কেতিয়াবাতো অলপ ডিফাৰেণ্ট খাব লাগে ন এতিয়া তেল গৰম কৰিলোঁ এতিয়া এইখিনি মই ইয়াতে দি দিছোঁ তেল অকণমান দিছোঁ আৰু মিঠাতেল দিয়া নাই কিন্তু মই ইয়াত ৰিফাইন তেল দিছোঁ একেবাৰে অকণমান দিছোঁ যাতে তলত লাগি নাযায় আৰু ইয়াতে মই নিমখ অকণমান দিছোঁ কিন্তু হালধি নিদিওঁ এইখিনি মই একদম ল' ফ্লেমত মই সিজাম গেছটো একেবাৰে কমাই থৈ দিব ডাঙৰ নকৰিব এনেকৈ সিজাম মই এতিয়া ঢাকি থৈ দিম ইয়াত মই কিন্তু একদম পানী ইউজ নকৰোঁ তেলটো যিহেতু অকণমান দিছিলোঁ সেইটো উপায় ষ্টিম কৰিম মই এইফালে লাহে এনেকৈ সিজাই থাকিম আৰু মাজে লৰাই আছোঁ এনেকৈ কিন্তু সিজালৈকে এনেকৈ মই সিজাই থাকিম আৰু একো বেলেগকৈ এতিয়া কৰিবলৈ নাই আৰু সিজিবলৈ হৈছে এইখিনি বেছি টাইম নালাগে আৰু ইয়াতে মই এতিয়া পেন এখনত কেঁচা জলকীয়া কেইটামান লৈছোঁ আৰু কাজু বাদাম কেইটামান লৈছোঁ ইয়াতে অকণমান ৰ'ষ্ট কৰি ল'ম এইখিনি জ্বলি যোৱাকৈ অলপমান জ্বলি যোৱাকৈ বেছি নহয় সেইখিনি হোৱাৰ পিছত মই মিক্সি জাৰত পিচিব লৈছিলোঁ কিন্তু পিচিব নোৱাৰিলোঁ যিহেতু বহুত টান থাকে এইখিনি মই খুন্দনাতে খুন্দি পেলালোঁ এতিয়া মই ইয়াতে এইখিনি গাৰ্নিচিং কৰি দিম
কাজু বাদামৰ ঠাইত আপুনি ৰঙা বাদামো দিব পাৰে, কেঁচা জলকীয়া ঠাইত আপুনি শুকান জলকীয়াও দিব পাৰে। ৰঙা বাদামটো বেছি টেষ্টিয়ে হ'ব কাজু বাদামতকৈ। আৰু এইফালে দেখিছেনে মই কি লৈছোঁ। ইমান অকণমানি বস্তুৰ পৰা মই ইমান টেষ্টি এটা চাটনি বনাম, আপোনালোকে চাই থাকিব। আৰু এয়া লৈছোঁ মই জিৰা গোটা অকণমান, আৰু চেনি 2 চামুচ লৈছোঁ, আৰু পিঁয়াজ এটা লৈছোঁ, কেঁচা জলকীয়া 3টামান লৈছোঁ, নহৰু গোটা কেইটামান লৈছোঁ, আৰু বিলাহী লৈছোঁ। বিলাহী আদা ফালা আছিলে কালিৰ, সেইকাৰণে সেইখিনিকো দি দিছোঁ। এতিয়া বলক চাটনি বনাবলৈ আৰম্ভ কৰোঁ। ইয়াতে মই জিৰাখিনি দি দিছোঁ তেল গৰম হোৱাৰ পিছত। ইয়াতে মই ৰিফাইন তেলহে দিছোঁ দেই, মিঠাতেল নাই দিয়া। আৰু পিঁয়াজখিনি বহুত পাতলাকৈ কাটি পেলাই দিছোঁ, আৰু কেঁচা জলকীয়াখিনিও ইয়াতে দি দিছোঁ। এইখিনি অকণমান ফ্ৰাই কৰি লওঁ ৰঙচুৱাকৈ। এইফালে পিঁয়াজখিনি বহুত ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল, আৰু ইয়াতে দি দিম মই নহৰুখিনি কিন্তু কাটি দিছোঁ, খুন্দি পেলাই দিয়া নাই। আৰু বিলাহী দি দিছোঁ ইয়াতে। এইখিনি ধুনীয়াকৈ ভাজি ল'ম মই। এইখিনি মই এতিয়া ধুনীয়াকৈ ভাজি ল'ম পূৰা সিজি যোৱাকৈ, আৰু নিমখ হালধি ইয়াতে দি দিছোঁ। আৰু এতিয়া এইখিনি ঢাকি পেলাই সিজাই ল'ম আৰু গেছটো অকণমান কমাই মেলি। আৰু এয়া 5-10 মিনিটমানৰ পিছত এনেকৈ বিলাহীখিনি গলি গৈছে, আৰু সিজাব আছে, হোৱা নাই কিন্তু দেই। এইখিনি ধুনীয়াকৈ এনেকৈ ভাঙি পেলাই ভাজি থাকিম, আৰু পানী অলপ দি পেলাই। আৰু এতিয়া দিম চেনিখিনি, আৰু চেনিখিনি দিয়াৰ পিছত আৰু অকণমান পানী দিম। এইখিনি পূৰা গলি যোৱাৰ পিছলৈকে এতিয়া সিজাই থাকিব লাগিব। এতিয়া মই পানী অকণমান সৰহকৈ দি পেলাই সিজাই লওঁ, আৰু চাটনিখন অকণমান পাতলাকৈ দৰকাৰ হ'বতো, পোলাওৰ লগত খাম যিহেতু। আৰু এইখন চাটনি পোলাওৰে কম্বিনেশ্যনে হয় বাৰু, স্পেচিয়েল হয়। আজিৰ ভিডিঅ'টো কিন্তু টিফিন স্পেচিয়েল আছিলে, মোৰ হাজবেণ্ডৰ কাৰণে বনাইছিলোঁ মই, সেইকাৰণে টিফিনতে দি দিলোঁ। আৰু এইখিনি পোলাও, আৰু আমিও নিজেও খালোঁ বাৰু দেই। আৰু এনেকৈ মই পোলাও প্ৰায়ে দিয়া হয়, আৰু এনেকৈ খাই ভালে লাগে, আমনি নালাগে। তেল চেলো বেছি দিয়া নহয়, চব্জি শাক পাচলি ঢেৰ কিবাকিবি দিয়া নহয়, সিও ভালে পায় বাৰু দেই। আৰু টাইমো বহুত ছেভ হয়, আৰু চিম্পল হয় ৰেচিপিটো। আৰু মই এনেকৈ চাউলখিনি ৰাতি ভাজি থৈ দিওঁ, কেতিয়াবা ৰাতিপুৱা অকল কুকাৰত দি দিলে হৈয়ে যায়। বহুত শ্বৰ্টকাট মানে, বহুত ইজি। আৰু ৰাতিপুৱা টাইমত যে ইমান ইটো কাম ওলাই নহয়, সৰু সুৰা কামবোৰ। আৰু তাকো মোৰ ছোৱালীজনী আছে, তাইতো মাজে মাজে আমনি কৰাটোতো আছে বাৰু। তেনেকৈ আমনি নকৰে যেনিবা, তাইৰে কাম কিবাকিবি থাকে ন, খুৱাব লাগে, কাপোৰ সলোৱা বা গা পা ধোৱা, কিবা সৰু কাম থাকে। এতিয়া কওক আপোনালোকে, পোলাও চেহেৰা দেখি পেলাই গম পাইছেনে কিমান টেষ্টি লাগিছে? আৰু চাউল দেখিছে নাই, কিমান চাউল ভাগেই আছে, একো এটা ভাঙা নাই চাউল, ইমান ধুনীয়া হৈ আছে। বিয়া বা ৰেষ্টুৰেণ্টত পোৱা নিচিনা লগা নাইনে বাৰু? আৰু আজি মোৰ টিফিন স্পেচিয়েলটো চাই কেনেকুৱা লাগিলে জনাব। আৰু মই বিলাহী চাটনিত অৰিগেনো অকণমান দিছিলোঁ, সেইখিনি পাহৰি থাকিলোঁ দেই। আৰু এইফালে বিন আৰু ব্ৰকলি ষ্টিম, ইমান ধুনীয়া লাগিছিলে খাই, আৰু খাই চাব আপোনালোকে। আৰু আজিলৈ বাই।